হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই ঘৰতে বনাব লৈছোঁ পুৰৈ আৰু মাছৰ এটি ভাত লগা ৰেচিপি মই এয়া পুৰৈখিনি লৈছোঁ এইখিনিতে মই ধুনীয়াকৈ বাছি মেলি কাটি মেলি ধুই আনোগৈ সকলোৱে বনাই বাৰু কিন্তু মইনো কেনেদৰে বনাইছোঁ আপোনালোকক সেইটোৱে দেখাইছোঁ দেই এয়া পুৰৈখিনি ধুই মেলি আনিলোঁ এতিয়া মই বাটি এটাতে আলুখিনি কাটি লৈছোঁ আৰু এইফালে নহৰু কেইটামান গুচাই লৈছোঁ পিঁয়াজ কাটি থৈছোঁ আৰু বিলাহী কাটি থৈছোঁ আৰু আনফালে মাছখিনি ধুই মেলি এতিয়া মই হালধি নিমখ আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ দি পিনি এইখিনি মই সানি ল'ম এতিয়া মই তেল ঢালি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই মাছখিনি এপিচ দি পিনি এইখিনি ফ্ৰাই কৰি লওঁ এতিয়া মই মাছখিনি হাতাখন দি লৰাই লৈছোঁ এয়া মাছখিনি ফ্ৰাই কৰা হৈ গ'ল মই সেই একেখিনি তেলতে দালচেনি কেইডালমান দি লৈছোঁ এতিয়া মই পিঁয়াজখিনিও দি লৈছোঁ এইখিনি এতিয়া অকণমান দেৰি ভাজি ল'ম পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে মই খুন্দনাতে নহৰু কেইফোটা খুন্দি লৈছিলোঁ সেইখিনিও দি লৈছোঁ ইয়াতে নহৰু আদা কেঁচা গোন্ধ যোৱাৰ পাছতে মই নিমখ অকণমান দি লৈছোঁ হালধি অকণমান আৰু ধনিয়া পাউডাৰ অকণমান দি লৈছোঁ কাটি থোৱা আলু কেইপিচ দি লৈছোঁ ইয়াতে আলুখিনি দিয়াৰ পাছতে মই কাটি থোৱা বিলাহীখিনিও দি লৈছোঁ ইয়াতে বিলাহীখিনি গলি যোৱালৈকে মই এইখিনি ভাজি ল'ম আৰু এয়া দেখিছানে বিলাহীখিনিও গলি গ'লগৈ আৰু দি লৈছোঁ মই পুৰৈ শাকখিনি পুৰৈ শাকখিনি অকণমান দেৰি ভজাৰ পাছতে মই এতিয়া দি ল'ম পানী অকণমান এইখিনি পানীখিনি দিয়াৰ পাছতে ঢাকনখন লগাই অকণমান দেৰি সিজিবলৈ দিম এইখিনি
এইখিনি অকমান দেৰি উতলাৰ পাছতে মই মাছখিনি দি লৈছোঁ মাছখিনি দিয়াৰ পাছতে ঢাকনখন লগাই আৰু অকমান দেৰি এইখিনি সিজিবলৈ দিম এয়া অলপ দেৰি পিছত ঢাকনখন খুলি দিছোঁ অলপ ভিজি গৈছে এতিয়া মই ইয়াতে দি ল'ম গৰম মছলা অকমান গৰম মছলাখন দিয়াৰ পাছতে ঢাকনখন লগাই এইখিনি আৰু অকমান দেৰি সিজিবলৈ দিম আৰু এয়া মোৰ চব্জিকণ হৈ গ'ল এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক আৰু কমেন্ট কৰি দিব আজিলৈ বাই বাই